हेलो फ्रेंड आपलोक स्वागतम जानाइছোঁ आमार टेक माहिन यूट्यूब चेनेलटोলৈ फ्रेंड आज मैं आपलोक जनाइ दिम आपलोके যদি অৰুণোদয় আঁচনি যদি লাভ কৰিছে আৰু আপোনালোকে এতিয়ালৈকে যদি আপোনালোকৰ বেংক একাউণ্টত টকাটো সোমোৱা নাই তো আপোনালোকে কেনেকৈ চেক কৰিব আপোনালোকৰ একাউণ্টত পইচাটো সোমাইছে নে নাই এইটো প্ৰসেছ আপোনালোকক এটি ভিডিঅ'ত মই এ টু জেড জনাই দিম তাৰ পিছত আপোনালোকে নিজে ঘৰত বহি থাকি আপোনালোকে চাব পাৰিব আপোনালোকৰ বেংক একাউণ্টত আপোনালোকৰ পইচাটো সোমাইছে নে নাই আৰু फ्रेंड्स আপোনালোকে যদি এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তো ভিডিও চলি থকাৰ তলত ৰঙা টাবৰ বাটনটোত ক্লিক কৰি মোৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু যদি আপোনালোকে আগৰ পৰা মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিছে তেন্তে আপোনালোকক বহুত বহুত ধন্যবাদ আৰু ফ্ৰেন্ড আপোনালোকক জনাই দিম আপোনালোকে যদি এতিয়ালৈকে যদি লিষ্টখন চোৱা নাই তো এই লিষ্টখন কেনেকৈ চাব এই ভিডিওটো মই অলৰেডি বনাই থৈছোঁ আপোনালোকৰ কাৰণে আপোনালোকে এই ভিডিওৰ ডেসক্ৰিপচন বক্সত মই ভিডিওটো দি থৈ দিম আপোনালোকে এই লিংকত ক্লিক কৰি এই ভিডিওটো চাব পাৰিব তো फ्रेंड्स আপোনালোকৰ সুবিধাৰ ক্ষেত্রে মই এইটো পেজৰ লিংক এই ভিডিও ডেসক্ৰিপচনত দি থৈছোঁ আপোনালোকে এই লিংকত ক্লিক কৰিলে এইটো পেজত আহিব পাৰিব তো फ्रेंड्स তেন্তে फ्रेंड्स বলক আমি ভিডিওটো স্টার্ট কৰো फ्रेंड्स আপোনালোকে এইটো লিংকত ক্লিক কৰাৰ পিছত এইটো পেজত অহাৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিব আপোনালোকে দিয়া আছে ফাৰ্ষ্টত আনবৰ তলফালে স্ক্ৰল কৰিব কৰাৰ পিছত ইয়াতে চাব পাৰিব ইয়াতে দিয়া আছে ভিউ স্ট্যাটাস তাৰপিছত দিয়া আছে ৰেজ এ কমপ্লেইন আপোনালোকে কোনো মানুহ যদি আপোনালোকৰ ধনী মানুহ হয় তাৰ নামত আপোনালোকে কমপ্লেইন কৰিব পাৰিব তাৰপিছত ইয়াতে দিয়া আছে সাবমিট গ্ৰিভেন্স তাৰপিছত আপোনালোকে 4 নম্বৰ যেটো অপচন দিয়া আছে ভিউ বেনিফিচিয়াৰী স্ট্যাটাস তো আপোনালোকে 4 নম্বৰ অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত फ्रेंड्स অলপমান লোডিং হৈ আহিব তাৰপিছত আপোনালোকে চাব পাৰিব ইয়াতে দিয়া আছে ফাৰ্ষ্টত দিয়া আছে অৰুণোদয় বেনিফিচিয়াৰী এনেকৈ দিয়া থাকিব তাৰপিছত ইয়াতে চাব পাৰিব সিলেক্ট ডিস্ট্ৰিক্ট আপোনালোকে সিলেক্টত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে আমাৰ অসমৰ যি কেইখন ডিস্ট্ৰিক্ট আছে ইয়াৰ পৰা খোল খাই আহিব আপোনালোকৰ যিখন ডিস্ট্ৰিক্ট হয় আপোনালোকে ইয়াৰ পৰা সিলেক্ট কৰি লৈ ল'ব লোৱাৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিছে দিয়া আছে এন্টাৰ লেটেষ্ট 7 ডিজিট অফ দা বেনিফিচিয়াৰী আপোনালোকৰ এটা আইডি থাকিব আপোনালোকে এই আইডিটো এইটো বক্সত ফিল কৰিব লাগিব কৰাৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিছে সাৰ্চ বুলি দিয়া আছে সাৰ্চত ক্লিক কৰি দিব তো फ्रेंड्स মই এইটো ফিল কৰি আপোনালোকক নেক্সট স্টেপটো দেখাই আছো ক্লিক কৰি দিব দিয়াৰ লগে লগে আপোনালোকৰ সময়ত এনেকৈ ওলাই আহিব ফাৰ্ষ্টত আপোনালোকে চাব পাৰিব আপোনালোকৰ ৰেফাৰেন্স নাম্বাৰটো আপোনালোকে চাব পাৰিব তাৰপিছত আপোনালোকৰ ইনডাইৰেক্ট নাম্বাৰ অন নাম্বাৰটো চাব পাৰিব তাৰপিছত আপোনালোক বেনিফিচিয়াৰী নেম আপোনালোকৰ নিজৰ নামটো চাব পাৰিব তাৰপিছত সাবমিট অন আপোনালোকৰ কোনদিনাখন সাবমিট হৈছে আপোনালোকে কোনদিনা আবেদন কৰিছে এই ডেটটো আপোনালোকে ইয়াতে চাব পাৰিব তাৰপিছত আপোনালোকৰ একাউণ্ট নাম্বাৰটো আপোনালোকে ইয়াতে চাব পাৰিব তাৰপিছত আপোনালোকে চাব পাৰিছে PFMMS ভেৰিফিকেশ্যন ষ্টেটাছ আপোনালোকৰ একাউণ্টটো ভেৰিফাই আছে নে নাই ভেৰিফাইড হৈছে নে নাই এইটো চাব পাৰিব তাৰপিছত আপোনালোকৰ বেংকৰ IFSC কোডটো ইয়াতে চাব পাৰিব তাৰপিছত আপোনালোকৰ PFMS ভেৰিফিকেশ্যন অন ডেটটো আপোনালোকে কোনদিনা ভেৰিফাই হৈছে এই ডেটটো চাব পাৰিব তাৰপিছত আপোনালোকৰ ইয়াতে চাব পাৰিব আপোনালোকৰ ফাৰ্ষ্টত দি আছে ইয়াতে আপোনালোকৰ LAC আপোনালোকৰ বিধানসভা সমষ্টিৰ নামটো ইয়াতে চাব পাৰিব তাৰপিছত আপোনালোকৰ বেনিফিচিয়াৰী কন্টাক্ট নাম্বাৰ আপোনালোকৰ যেটো কন্টাক্ট নাম্বাৰ দিয়া আছে এই নাম্বাৰটো চাব পাৰিব তাৰপিছত আপোনালোকৰ फ्रेंड्स তলফালে আপোনালোকৰ চাব পাৰিব আপোনালোকৰ টকাটো সোমাইছে নে নাই ফাৰ্ষ্টত দিয়া আছে আপোনালোকৰ মান আপোনালোকে কোন মাহে মাহে আপোনালোকৰ টকাটো সোমাই দিয়া আছে চৰকাৰৰ তৰফৰ পৰা আপোনালোকে এই মাহবিলাক ইয়াতে চাব পাৰিব তাৰপিছত আপোনালোকৰ ৰেফাৰেন্স নাম্বাৰটো চাব পাৰিব তাৰপিছত আপোনালোকৰ ট্ৰানজাকচন আইডি আপোনালোকৰ যেটো বিল ট্ৰানজাকচন কৰিছে এই আইডিটো আপোনালোকে ইয়াতে চাব পাৰিব তাৰপিছত আপোনালোকে চাব পাৰিছে ট্ৰানজাকচন ডেট আপোনালোকৰ কোন দিনা ডেট ট্ৰানজাকচন হৈছে এই ডেটটো চাব পাৰিব তাৰপিছত আপোনালোকৰ বিল নাম্বাৰ আপোনালোকৰ পইচাৰ নাম্বাৰটো আপোনালোকৰ বিল নাম্বাৰটো ইয়াতে চাব পাৰিব তাৰপিছত আপোনালোকৰ ষ্টেটাছ আপোনালোকৰ কোনটো পইচা আপোনালোকৰ ক্ৰেডিটটো কমপ্লিট হৈছে নহয় ইয়াতে আপোনালোকে চাব পাৰিব তো फ्रेंड्स এনেকৈ আপোনালোকে চাব পাৰিব আৰু ইয়াতে চাওক দিয়া আছে পেন্ডিং তো আপোনালোকৰ যিকেইটা পেন্ডিং হৈ আছে এইকেইটা আপোনালোকৰ এতিয়ালৈকে টকাটো আপোনালোকৰ বেংক একাউণ্টত সোমোৱা নাই তো এনেকৈ যিবিলাক আপোনালোকে পেন্ডিং দেখা পাব এইবিলাক আপোনালোকৰ এতিয়ালৈকে টকাটো সোমোৱা নাই আৰু যিবিলাক আপোনালোকে এনেকৈ ষ্টেটাছটো ক্ৰেডিট বুলি দেখাব এইকেইটা আপোনালোকৰ টকা সোমাইছে তো फ्रेंड्स আজিৰ ভিডিওটো হয়তো আপোনালোকে ভালদৰে বুজি পাইছে যদি ভিডিওটো ভাল লাগিছে তেন্তে এটা লাইক কৰিব আৰু আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তো ভিডিও চলি থকা তলত ৰঙা টাবৰ বাটনটোত ক্লিক কৰি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষত ওলাই অহা নটিফিকেশ্যন বেল আইকনত ক্লিক অল কৰি দিব আৰু फ्रेंड्स আপোনালোকে এইটো ভিডিও আপোনালোকৰ বন্ধু বান্ধৱীলৈ বেছি বেছি শ্বেয়াৰ কৰিব তো আজিলৈ মানে জয় আই অসম।